মানদণ্ড। 2024 ৰ নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছত মুখ্যম আঘাত। সোনিয়া গান্ধীলৈ প্ৰেৰণ কৰা পত্ৰত ৰাহুল গান্ধীৰ বিৰুদ্ধে তীব্র ক্ষোভ প্ৰকাশ। গোলাম নবীৰ পদত্যাগৰ পাছতে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বৰ ৰুদ্ধ দুৱাৰ বৈঠক। শিক্ষাৰ মাধ্যমক লৈ নিজৰ স্থিতিত অটল চৰকাৰ আৰু এবিভিপি। শিক্ষামন্ত্ৰীৰে এবিভিপিৰ প্ৰথম বৈঠকত নোলাল কোনো সমাধান সূত্ৰ। পৰৱৰ্তী পৰ্যায়ৰ আলোচনাত ফলপ্ৰসূ সিদ্ধান্ত লোৱাৰ আশা দুয়ো পক্ষৰ। অহা দেওবাৰেও কৰ্তন হ'ব ইণ্টাৰনেট। চৰকাৰী নিযুক্তি পৰীক্ষাত ইণ্টাৰনেট কৰ্তনত নাথাকিব কোনো বাধা। চৰকাৰৰ সিদ্ধান্ত বাহাল ৰখাৰ নিৰ্দেশ। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ইণ্টাৰনেট কৰ্তনৰ বিৰোধিতাৰে এটা গোচৰৰ শুনানিৰ অন্তত ৰায়। উচ্চ ন্যায়ালয়ৰ অসমৰ বিদ্যালয় বন্ধক লৈ সমুখ সমৰত দুই মুখ্যমন্ত্ৰী। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক উভতি ধৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। বিপৰীতে দিল্লীলৈ আমন্ত্ৰণ জনালে অসমৰ মুখ্যমন্ত্ৰীক। কেজৰিৱালৰ পিছতে মনীষ সিসোদিয়াকো কটাক্ষ অসমৰ মুখ্যমন্ত্ৰীৰ। জেহাদী গ্ৰেপ্তাৰক লৈ ৰাজ্যত আৰম্ভ ৰাজনীতি। অসমত জেহাদী প্ৰৱেশ কৰাৰ বাবে প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীৰ পদত্যাগৰ দাবী কৰা উচিত মুখ্যমন্ত্ৰীয়ে। জেহাদী সন্দৰ্ভত সৰব কংগ্ৰেছ সাংসদ আব্দুল খালেক। ইখনৰ পাছত সিখন চৰকাৰে বিদ্যালয় বন্ধক কেন্দ্ৰ কৰি ৰাজ্যজুৰি ক্ৰিয়া প্ৰতিক্ৰিয়া। উচুপি উঠিছে শিক্ষক শিক্ষাৰ্থী। কৰজোৰে বন্ধ নকৰিবলৈ মামাক অনুৰোধ কণ কণ শিক্ষাৰ্থীৰ।